গাইজ, ৱেলকাম বেক মাই এনাদাৰ ব্লগ। আজি এটা নতুন ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আৰু ভিডিঅ'টো হৈছে আজি মই ইণ্ডাষ্ট্ৰিত আহিছোঁ গামোচা কেইখনমান লগাই নিবলৈ আৰু ঘৰত লগাব নোৱাৰি কাৰণ বাৰিষা মানে ইমানেই বৰষুণ ইমানেই বৰষুণ বৰষুণৰ লগত তাঁতশালটো লগাব নোৱাৰিয়ে কেতিয়াবা অকণমান ৰ'দ দিলেও বৰষুণ আহিয়ে যায়। সেইকাৰণে মই আমাৰ মেচিন জৰিকাৰ কাৰ্য ইণ্ডাষ্ট্ৰিত গ্ৰামত মই গামোচা কেইখনমান লগাই দিছোঁ। বেছি নহয় 20খন গামোচা হয় আৰু ইয়াত অহা যোৱা কৰিব নালাগে। গ্ৰামটোত ঘূৰি গ'লে যিমান আপোনালোকে গামোচা লগায় এই গ্ৰামটোত ভৰ্তি হৈ যায়। মই যিহেতু 20খন লৈছোঁ ইয়াত 20ডাল সূতা এনেদৰে লোৱা হৈছে, ভাগ কৰা হৈছে। ইয়াত 100খন গামোচা একেলগে লগাব পাৰি আৰু সৰহকৈ লগাবলৈ মই ববিনো সৰহকৈ বাতিব লাগিব কাৰণ মোৰ ববিনো মানে ইমানকৈ বতা নাছিল আৰু ইমান দৰকাৰো নাই 100খন গামোচা। অকণমান কিবা এটাৰ কাৰণে গামোচা কেইখনমান দৰকাৰ হৈছিলে, সেইকাৰণে যে গামোচা কেইখনমান লগাইছোঁ আৰু বৰষুণৰ বতৰত লগাব নোৱাৰি। চাওকচোন কেনেকুৱা হৈছে। আমাৰ খুৰী দুৱাৰীয়ে বহুত হেল্প কৰি দিছে আৰু মই ভালকৈ এনেকৈ লগাব নোৱাৰোঁ, নাজানো আৰু আজি প্ৰথম মই লগাইছোঁ গ্ৰামত। আৰু নহ'লে ঘৰতে যেনেকৈ নৰ্মেলকৈ লগোৱা হয় তেনেকৈয়ে লগাওঁ। আজি ইয়াত আহি এনেকৈ লগোৱা হৈছে কাৰণ বৰষুণৰ বতৰ। আৰু দেখিছে এইখন সৰু ৰাঁচ, এইখনৰ ৰাঁচ আৰু এয়া বৰ তোলা হৈ আছে। বহুত বৰ মাজেৰে এই সূতাখিনি সোমোৱাব লাগে, মানে বহুত প্ৰচেছ আছে। কিন্তু ৰুটি হয়, ৰ'দত থাকিব নালাগে, মানে ভালেই লাগিলে লগাই সূতাখিনি আৰু সোনকালো হ'ল। এই সুবিধাটোত মই এই সূতাখিনি ঘৰলৈ মেৰিয়াই লৈ গৈছোঁ আৰু মই শালত আঁৰিলোৱে চক এই বাকীখিনি দেখুওৱা নহ'ল, মই শালত আঁৰি বলোৱে ঘৰত চক। উইভিংশাল হয় মোৰ, উইভিংশালতে বওঁ আৰু 100খনো ওলোৱা নাই, অকণমান বৈ দেখুৱাইছিলোঁ আপোনালোকক। চাওকচোন কেনেকুৱা হৈছে।